ট্ৰেডিং কেনেকৈ কৰে আজি একেবাৰে বেসিক টপিক এটাৰ ওপৰত ভিডিঅ' বনাই আছো আপুনি যদি এজন নতুন ট্ৰেডাৰ হয় শেয়াৰ মাৰ্কেটৰ বিষয়ে শুনিছে আৰু মাৰ্কেটৰ পৰা অলপমান এডিশনাল ইনকাম কৰিব বিচাৰিছে তেতিয়া হলে এইটো ভিডিঅ' আপোনাৰ কাৰণে চাওক ট্ৰেড কৰাটো একেবাৰে ইজি আপুনি অকল মাৰ্কেটত তিনিটা বস্তুহে আইডেন্টিফাই কৰিব লাগে কি টি এস এণ্ড আৰ টি এস আৰ কি হয় আৰু ইয়াক কেনেকৈ আইডেন্টিফাই কৰিম গুটেইখিনি কথা মই ডিটেইলছ আলোচনা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব মাৰ্কেটত ট্ৰেড কৰাটো ইমানটা টান কাম নহয় একো ৰকেট সায়েন্স নাই অলপমান যদি কমন সেন্স ইউজ কৰে অলপমান শিকি লয় তেতিয়া হলে আপুনিও মাৰ্কেটত ট্ৰেড কৰিব পাৰিব আৰু এডিশনাল ইনকাম কৰিব পাৰিব চাওক সবতছে আগে যদি আপুনি মাৰ্কেটত একেবাৰে নতুন তেতিয়া হলে আপুনি এটা ডিমেট একাউন্ট এটা খুলিব লাগিব কাৰণ ডিমেট একাউন্ট নোৱাকে আপুনি মাৰ্কেটত ট্ৰেড কৰিব নোৱাৰে আৰু আজিকালি ডিমেট একাউন্ট খোলাটো একেবাৰে ইজি আপুনি অনলাইন খুলিব পাৰিব আৰু একেবাৰে ফ্ৰীতে খুলিব পাৰিব কেনেকৈ খুলিব মই তলত এটা লিংক দি দিম তাত গৈ পেলাই আপুনি ক্লিক কৰিলে গমে পাই যাব কেনেকৈ খুলিব লাগে সো তাত আপুনি ফ্ৰীতে ডিমেট একাউন্ট এটা খুলি ল'ব পাৰিব সো ডিমেট একাউন্ট এটা খুলিলে তাৰ পিছত আপুনি মাৰ্কেটৰ বিষয়ে অলপমান শিকিব লাগিব বেসিক বস্তুখিনিটো জানিব লাগিব নিহিকাকে কোনো কামে কৰিব নোৱাৰে নহয়নে সো কেনেকৈ শিকিব আমাৰটো ইউটিউব চেনেল আছে আপডেটস এছএমএছ বাই ৰাজীৱ এলবি ইয়াতে মই বেসিকৰ পৰা আৰম্ভ কৰি পেলাই টেকনিক্যাল এনালাইসিস ট্ৰেডিং ষ্ট্ৰেটেজি কিছুমান বেসিক টাৰ্মিনোলজি আৰু ৰিসেন্টলি মই অপচন ট্ৰেডিংৰ এটা ভিডিঅ' সিৰিজও ষ্টাৰ্ট কৰিছো সো ইয়াতে আপুনি আহি পেলাই চাব পাৰিব অলৰেডি 125 ভিডিঅ'স মই আপলোড কৰিছো শেয়াৰ মাৰ্কেটৰ ওপৰতে সো এইবিলাক ভিডিঅ' চাইও আপোনালোকে শিকিব পাৰিব আৰু যদি ফাৰ্স্ট টাইম আমাৰ চেনেলটো ভিজিট কৰি আছে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো দবাই দিব সো যিয়ে নহওক এতিয়া আমি জানি লওঁ প্ৰথমতে যে মই কলো টি এস আৰ হয়নো কি আৰু ইয়াক আমি মাৰ্কেটত কেনেদৰে চিনাক্ত কৰিম গুটেইখিনি কথা কৈ আছো ঠিক আছে সো টি এস আৰ মানে টি ফৰ ট্ৰেন্ড সো ট্ৰেড কৰিবলৈ হলে সবতছে আগে আপুনি মাৰ্কেটৰ ট্ৰেন্ডটো জানিব লাগিব ট্ৰেন্ড মানে কি ট্ৰেন্ড মানে মাৰ্কেটৰ ডাইৰেকশন কি মাৰ্কেট কোন পিনে গৈ আছে ওপৰ পিনে গৈ আছে নে তল পিনে গৈ আছে নে মাৰ্কেট একেটা জায়গাতে এনেকে কনসলিডেট কৰি আছে সো ট্ৰেন্ডটো আইডেন্টিফাই কৰাটো অত্যন্ত প্ৰয়োজনীয় ট্ৰেন্ড নোহোৱাকে আপুনি কোন দিশত ট্ৰেড কৰিব আপুনি বাই কৰিব নে সেল কৰিব নহয়নে সেইকাৰণে ট্ৰেন্ডটো প্ৰথমতে আইডেন্টিফাই কৰিবই লাগিব দেন সেকেন্ড কি কৰিব আপুনি এস ফৰ সাপোর্ট মার্কেটত সাপোর্ট কোড আছে সাপোর্ট মানে কি কোনখিনি জায়গাৰ পৰা প্ৰাইসটো বাউন্স কৰিছে মানে তাৰ তলত যোৱা নাই হেতুকে সাপোর্ট বুলি কয় ঠিক আছে এন্ড ফাইনালি আপুনি কি কৰিব ৰেজিস্ট্যান্সটো উলিয়াব লাগিব আৰ ফৰ ৰেজিস্ট্যান্স কোড বাধা আছে মানে প্ৰাইসটো গৈ পেলাই আৰু ওপৰলে যাব নিবিচাৰে হেতু জায়গা আপুনি বিচাৰিব লাগিব হেতু কেনেকৈ বিচাৰিব লাগিব তাৰ কাৰণে আপুনি টেকনিক্যাল এনালাইসিস জানিব লাগিব সো মই ইয়াতে থুলমুলকে কৈ দিও কেনেকৈ আপুনি মাৰ্কেটৰ ট্ৰেন্ডটো আইডেন্টিফাই কৰিব ঠিক আছে সো সবতছে আগে কি কৰিব যদি আপুনি ইন্টাৰডে ট্ৰেড কৰে তেতিয়া হলে নিফটি আৰু সেনসেক্সৰ ট্ৰেন্ডটো জানিবলৈ চেষ্টা কৰিব চাওক এইটো মই নিফটিৰ 5 মিনিটৰ চাৰ্ট দেখাই আছো এইটো দেখা পাইছে ন এইবিলাক প্ৰত্যেকটো ক্যান্ডেলে 5 মিনিটৰ ডেটা হোল্ড কৰি আছে ঠিক আছে এইটো ক্যান্ডেলষ্টিক চাৰ্ট হয় ফৰ 5 মিনিটস ক্যান্ডেলষ্টিক চাৰ্ট সো ইয়াৰ পৰা আপুনি ধৰিব পাৰিছে হবলা কালাৰটো চাইও ধৰিব পাৰিছে আৰু মাৰ্কেটটো কোন পিনে গৈ আছে হেতুও ধৰিব পাৰিছে নহয়নে সো ৰাতিপুৱা ইয়াতে খুলিছে খুলি পেলাই মাৰ্কেটটো তললে এনেকে মুভ কৰি আছে তাৰনে মাৰ্কেটৰ ট্ৰেন্ড কি মাৰ্কেটৰ ট্ৰেন্ড ইজ ডাউন ট্ৰেন্ড এটো নিফটি ট্ৰেন্ড দে সো এতিয়াতো আপুনি নিফটি ট্ৰেড নকৰে আপুনি ষ্টকতে ট্ৰেড কৰিব নিফটি এটা ইনডেক্স হয় সো ষ্টকত ট্ৰেড কৰিবলৈ কি কৰিব লাগিব মই কৈ আছো স্টেপ বাই স্টেপ প্ৰসেস গৈ আছো সো নিফটি ট্ৰেন্ডটো গম পালে নিফটি ট্ৰেন্ড ইজ ডাউন ট্ৰেন্ড তলমুৱা মাৰ্কেট আজি তলফালে গৈ আছে সো এতিয়া আমি কি কৰিম তেতিয়া হলে জেনাৰেলি কি হয় নিফটি যোনটো ডাইৰেকশনত মুভ কৰি থাকে ষ্টক বিলাকো হেতু ডাইৰেকশনতে মুভ কৰে মোস্ট অফ দা ষ্টক গতিকে আমি এনেকুৱা কিছুমান ষ্টক বিচাৰিম যোনবিলাক ষ্টক আজি তলপিনে মুভ কৰি আছে ঠিক আছে সো হেতু আইডেন্টিফাই কৰিবলৈ বহুত স্ক্ৰিনাৰ আছে মই একেবাৰে সিম্পল স্ক্ৰিনাৰ এটা কৈ দিও ইয়াতে এটো ট্ৰেডিং ভিউ সফটওয়্যাৰ হয় ঠিক আছে এটো ফ্ৰী ভাৰ্জন হয় আপুনি ফ্ৰীতে ইয়াতে একাউন্ট এটা খুলি পেলাই
এইটো প্ল্যাটফৰ্ম ইউজ কৰিব পাৰিব ইয়াতে আহিব 9:15 টো মাৰ্কেট খুলিব আপুনি অলপমান ওয়েট কৰিব 5-10 মিনিট মান তাৰ পিছত ইয়াতে দেখা পাইছে ন এটা ভলিউম বুলি ট্যাব আছে সো ইয়াতে আহিব আহি পেলাই 500k এটো প্ৰথমতে 0 থাকিব ঠিক আছে আপুনি এটো কি কৰিব 500k কৰি দিব মানে কি বুজাইছে এইটো বুজাইছে যে ইয়াত যোনবিলাক ষ্টক আহিব সেইবিলাক ষ্টক মিনিমাম 500k মানে 5 লাখ ভলিউমত ট্ৰেড হৈছে ঠিক আছে ভলিউমটো আপুনি চাবই লাগিব ভলিউমে মোমেন্টামটো ইন্ডিকেট কৰে সো ট্ৰেড কৰিবলৈ হলে আপুনি মোমেন্টামটো জানিবই লাগিব মোমেন্টাম থাকিলেহে আপুনি হেতু ট্ৰেড কৰি পেলাই ভাল পাব আৰু হেতু ষ্টক পুৰা স্পিডত মুভ কৰিব সো ইয়াতে আমি ভলিউমটো স্ক্ৰিন কৰিলো তাৰ পিছত ইয়াতে চাওক চেঞ্জ পার্সেন্টেজ বুলি এটা ট্যাব আছে ইয়াতে এবাৰ আপুনি এনেকে ক্লিক কৰি দিব ক্লিক কৰিলে ষ্টক বিলাক সিরিয়ালি অ্যারেঞ্জ হৈ যাব দেখিছেন ইয়াত মানে ওপৰৰ পৰা তললে প্ৰথমতে 12% 10% 9% 7% এনেকে দেখা পাইছে তাৰ পিছত আমি কি কৰিম আকৌ এবাৰ ইয়াতে ক্লিক কৰি দিম কিয় ক্লিক কৰিছো এতিয়া ষ্টক বিলাক অ্যাসেন্ডিং অৰ্ডাৰত অ্যারেঞ্জ হৈ গৈছে ঠিক আছে তাৰমানে যোনবিলাক ষ্টক বেছি আজি নামিছে সেইবিলাক প্ৰথমতে আহিছে তাৰ পিছত লাহে লাহে উপৰৰ ষ্টক বিলাক ঠিক আছে সো যেহেতু নিফটি ট্রেন্ড ডাউন ট্রেন্ড মানে তললে গৈ আছে গতিকে আমি কি কৰিম এনেকুৱা ষ্টক চাম যোনবিলাক ষ্টক আজি তল পিনে মুভ কৰি আছে সো এইবিলাক বেছি মুভ কৰি আছে সো বেছি মুভমেন্ট দেখুৱা ষ্টক বিলাকহে আমি ইয়াতে চাম ঠিক আছে সো এইটো চাওক এপলৰ টায়াৰ এইটো এটা চিনাকি ষ্টক হয় আৰু আপুনি অলপমান চিনাকি ষ্টকে লব নতুনতে কাৰণ হেবিলাকত মানে লিকুইডিটি ভাল থাকে সো এপলৰ টায়াৰত চাওক এতিয়া মই কি কৈছিলো TSR ট্ৰেন্ড সাপোর্ট আৰু ৰেজিস্ট্যান্স উলিয়াব লাগিব সো ইয়াতো ট্রেন্ডটো গমে পাইছে ডাউন ট্রেন্ডত আছে ঠিক আছে সো এনেকে তললে গৈ আছে তাৰপিছত সাপোর্ট কোড পাইছে চাও এইখিনি জায়গাত আহি পেলাই আৰু তললে আহা নাই তাৰপিছত ইয়াৰ পৰা এনেকে বাউন্স কৰিছে ঠিক আছে তাৰপিছত এগেইনি তললে গৈ আছে সো ট্রেন্ডটো ডাউন ট্রেন্ড হল তাৰপিছত সাপোর্টটো কোড পাইছে সাপোর্টটো এইখিনি জায়গাত সো আমি এস টো উলিয়ালো রেজিস্ট্যান্স কোড আছে রেজিস্ট্যান্স এইখিনি জায়গাত ইয়াৰ পৰা এনেকে গৈছে তাৰপিছত আকৌ ই তললে গৈ আছে সো এইটো হল রেজিস্ট্যান্স সো তেতিয়া হলে আমি কি কৰিম যেহেতু ষ্টকটো ডাউন ট্রেন্ডত আছে তেতিয়া হলে আমি সেল কৰিব লাগিব বা শর্ট কৰিব লাগিব সো সেল বা শর্ট সেল যদি কি হেতু না জানে তাৰ ওপৰত ডিটেইলস ভিডিও আছে হেতু আপুনি চাব পাৰিব মোৰ চেনেলটোত গৈ পেলাই ঠিক আছে সো সেল কৰিব কোড সেল কৰিব লাগিব যদি সাপোর্টটো ব্রেক হয় এইটো সাপোর্ট যদি ব্রেক হয় তেতিয়া আপনি সেল কৰিব ঠিক আছে সো এইটো সাপোর্টটো এতিয়ালৈকে ব্রেক নাই কৰা গতিকে আপনি ইয়াত সেল কৰিব নালাগে তাৰনে যদি ব্রেক হল হয় তেতিয়া হলে ইয়াতে সেল কৰিলে হয় আৰু যেতিয়া আৰু তলত যাব তেতিয়া আপনি তাত বাই কৰিব ঠিক আছে সো এইটো তো হোৱা নাই এইটো আপনি ডিসকার্ড কৰি দিও এনেকে চাই থাকিব লাগিব ঠিক আছে আৰু বেলেগ কি ষ্টক আছে চাও এনেকুৱা বহুত ষ্টক আছে আপনি এইবিলাক পাবো আৰু চিনাকি ষ্টকে লব আৰু আজি আমাৰ যোনটো টেলিগ্ৰাম চেনেল আছে এই টেলিগ্ৰাম চেনেলত মই এটা কল দিছিলো হেতু মই আগে দেখাই দিও কোনটো কল দিছিলো আজি মই VDL ত সেল কল এটা দিছিলো ঠিক আছে এইটো ফ্ৰী চেনেল আপোনালোকে ইয়াত জয়েন কৰিব পাৰিব লিংকটো মই তলত দি দিম ঠিক আছে সো VDL টো চাও মই VDL ত কি চাই প্লাই ট্ৰেড টো দিছিলো সো VDL চাও ইয়াতে মই পুৰা ডিটেইলস আকি থৈ দিছো ইয়াতে চাওক মার্কেটটো কি হৈছে ৰাতিপুৱা উঠি obviously ট্রেন্ড তো ডাউন ট্রেন্ড আমি সেই কাৰণে ইয়াতে সেল কল দিছিলো এনেকে ইয়াৰ পৰা VDL টো তলত নামিছে তাৰপিছত চাওক এইখিনি জায়গাত আহি প্লাই আবার সাপোর্ট লৈছে এগেইন ওপৰলে গৈছে এগেইন তললে আহিছে এইখিনি জায়গাত বাৰে বাৰে সাপোর্ট লৈছে থাৰ্ড টাইম এনেকে সাপোর্ট লৈ ওপৰত গৈছে সো গতিকে আমি কি কৰিছো এইটো লেভেল যেতিয়া ব্রেক হৈছে সাপোর্ট টু ব্রেক হৈছে ইয়াতে আমি সেল কৰি দিছো ঠিক আছে সো ইয়াতে সেল কৰি দিছো আৰু ৰেজিস্ট্যান্স কোড আছে ৰেজিস্ট্যান্স এইখিনি মানত আছে ঠিক আছে ইয়াৰ পৰা এনেকে ঘূৰি আহিছে না গতিকে ইয়াতে আমি এটা স্টপ লস লগাই দিছো আৰু টার্গেটটো কোড সেট কৰিছো প্ৰথম টার্গেটটো আমি ইয়াতে সেট কৰিছো মানে যিমানখিনি আমি স্টপ লস লগাইছো হিমানটো ডিসটেন্সত আমি ইয়াতে টার্গেটটো সেট কৰি দিছো এইটো প্ৰথম টার্গেট ঠিক আছে আৰু সেকেন্ড টার্গেটটো কোড সেকেন্ড টার্গেটটো এগেইন ইয়াৰ পৰা এইখিনি লৈকে যিমান ডিসটেন্স ইয়াৰ হিমান ডিসটেন্স তলত আমি সেকেন্ড টার্গেটটো সেট কৰি দিছো ঠিক আছে সো সিম্পলি আপনি এনেকে ট্ৰেড কৰি যাব ইয়াতে চাওক প্ৰথম টার্গেটটো তো এচিভ হৈছে লগালগ এচিভ হৈছে অলপ দেৰি পিছতে
সেকেন্ড টার্গেটটো এতিয়ালে এচিভ হোৱা নাই এতিয়া মার্কেট চলি আছে তাৰ পিছত আপুনি ইয়াতে পার্শিয়াল প্রফিট বুক কৰি লব তাৰ পিছত এগেইন স্টপ লস টু ট্ৰেইল কৰিব সো এইবিলাক কেনেকে কৰিব লাগে পার্শিয়াল প্রফিট বুক কেনেকে কৰিব লাগে ট্ৰেইল কেনেকে কৰিব লাগে ইয়াৰ ওপৰতো মই ডিটেইলস ভিডিও বনাই থৈছো সো সেইবিলাক ভিডিও আপুনি চাব পাৰে ঠিক আছে আৰু যদি আপুনি স্ট্র্যাটেজি শিকিব বিচাৰে ইন্টারডে বা সুইং ট্রেডিং কেনেকে কৰিব লাগে তাৰ ওপৰত মোৰ কিছুমান কোৰ্সও আছে দেই এইবিলাক কোর্স আপোনালোকে ল'ব পাৰে আৰু মোৰ লাইভ ক্লাসও আছে এইবিলাকটো ৰেকৰ্ডেড ক্লাস হয় আপুনি যেতিয়া তেতিয়া এটেন্ড কৰিব পাৰিব এনৰোল কৰাৰ পিছত আৰু লাইভ ক্লাসও ইয়াত আছে এটো মই মাহত দুটামান ব্যাচ লওঁ সো এইবিলাক ইয়াতে আহি পেলা আপুনি লাইভ ক্লাসও এটেন্ড কৰিব পাৰে সো জিয়ে নহক এনেকে সিম্পল ফান্ডা ফলো কৰি পেলা আপুনি শেয়ার মার্কেটত ট্রেড কৰিব পাৰিব ইয়াত একো ৰকেট সায়েন্স নাই বহুত সিম্পল হয় কিন্তু হা প্ৰথমতে শিকিব লাগিব নি শিকাকে কোনো ট্রেড কৰিব নোৱাৰে ঠিক আছে সো ভিডিওটো কেনেকুৱা পাইছে প্লিজ কমেন্ট কৰি পেলাই জনাব যদি ভাল পাইছে ভাল বুলি লিখিব বেয়া পালে বেয়া বুলিও লিখিব পাৰে একো আপত্তি নাই বেয়া নাপাও মই কিন্তু কিবা এটা ফিডব্যাক দিব আপোনালোকৰ ফিডব্যাক পালে মই নথৈ আনন্দিত হ'ম সো আজিলে ইমানে ভিডিওটো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ